অতনু ভট্টাচাৰ্যৰ কবিতা এই যে জীৱনটো জোনাকৰ দৰে স্নিগ্ধ হ'ব পাৰিলেহেঁতেন, কিন্তু জীৱনটো মাটিৰ চাকিৰ কপি থকা শিখাৰ দৰে অস্থিৰ হল। সেই অস্থিৰতা অযুত তৰাৰ তীৰবিৰণিৰ সৈতে নিমিলিল। সেই অস্থিৰতা বতাহৰ উন্মাদনাৰ সৈতে নিমিলিল। জীৱনটো কবিতা নহল, গোলাপৰ সুবাস নহল, জুবিনৰ গানৰ দৰে তীব্ৰ নহল জীৱনৰ কণ্ঠস্বৰ। কিন্তু জীৱনটো হৈ পৰিল এটা সুহুৰিৰ দৰে একান্ত নিজস্ব, হেৰাই যাব খোজা এটা দুপৰীয়াৰ সপোন। জীৱনটো এটা মসৃণ বাটৰ বাটৰুৱা হ'বও পাৰিলেহেঁতেন, কোনো শান্ত সমাহিত সমুদ্ৰৰ নিৰুদ্বেগ নাবিক। বাটবোৰ মসৃণ নহল, যাত্ৰাবোৰ নিৰংকুশ নহল বাবেই ভাল পাবলৈ শিকিলো এই অৰণ্য আৰু যন্ত্ৰণাৰ নগৰীক। এই অপ্ৰাপ্তি আৰু সংশয়ৰ মুহূৰ্তবোৰক দৌৰি পাৰ হৈ যাব নোৱাৰিলো বাবেই এবাৰ উভতি চাবলৈ শিকিলো। বহিব পাৰিলো বৰষুণে জীপাল কৰি তোলা ঘাঁহনি এডৰাত, এজন আতুৰ মানুহৰ সৈতে এখন্তে কথা পাতিব পাৰিলো। এজন ব্যৰ্থ মানুহৰ সৈতে বিনিময় কৰিলো সময়। ভুলবোৰ মনত পেলাই পেলাই বহুত হাঁহিলো। নিজৰ ভিতৰতে অভিমান কৰি উঠিলো এদিন, কোনেও নেদেখাকৈ টুকি পেলাব পাৰিলো চকু পানী এটোপাল। বহু সফল মানুহৰেইতো নাথাকে এই এটুপি চকু পানীৰ সুখ, সেই অভিমানৰ ঐশ্বৰ্য।